বন্ধুসকল এইবাৰ ছাত্ৰী হোষ্টেলত প্ৰটিনি খাই আনন্দ বুঢ়াগোহাঁয়ে চলাইছে নিৰ্যাতন এয়া ডুমডুমাৰ বৰহাপজান ছাত্ৰী নিবাসত সংঘটিত হৈছে চকীদাৰ আনন্দ বুঢ়াগোহাঁয়ে চলাইছে এই নিৰ্যাতন ইতিমধ্যে দহগৰাকী ছাত্ৰীয়ে দাখিল কৰিছে এজাহাৰ ছাত্ৰীসকলক অশ্লীল ব্যৱহাৰৰ লগতে আন বহু অশ্লীল কাণ্ড সংঘটিত কৰাৰ অভিযোগ উত্থাপিত হৈছে হোষ্টেলৰ ভিতৰত প্ৰতিদিনাই চলাই আহিছে যৌন নিৰ্যাতন চকীদাৰ আনন্দ বুঢ়াগোহাঁয়ে যদি চকীদাৰজনে তেনেকুৱা কৰিছে আচলতে এইটো বৰ দুৰ্ভাগ্যজনক এটা উচিত মানে তদন্ত লাগে আৰু এটা উচিত বিচাৰ লাগে ছোৱালীকেইজনীয়ে যাতে ভৱিষ্যতে শিক্ষা জীৱনটো যাতে ইমানতে অন্ত নপৰে পঢ়িবলৈ আমি পঢ়াটো বিচাৰিছোঁ কি নাম আছে স্কুলটো স্কুলটো আমাৰ বৰহাপজান উচ্চ বিদ্যালয় মানে কি কৰে চকীদাৰটোৱে চকীদাৰটো কি কৰে মানে আপোনাৰ ইহঁতি কোৱা মতে আমিতো তেনেকৈ নাজানো এতিয়া আহি ইহঁতৰ মুখৰ পৰা যেতিয়া শুনিছোঁ তেওঁ মানে অকণমান গাত হাত দিয়ে মদ খাই আহি মানে কিবা মদ খায়ো কিবা কিবি কয় বুলি কৈছে পুলিচে এতিয়া এৰেষ্ট কৰিছে বুলি শুনিছো মই এইটো এতিয়া মই ইয়াত নাছিলো এতিয়া আহি পাইছো আপুনি চৰকাৰক কি জনাব এইটো আচলতে শিক্ষা যদি অনুষ্ঠানটো ভালকে চলিবলৈ হয় আমাৰ ল'ৰা ছোৱালীবোৰ যদি আগবাঢ়ি যাবলৈ হয় চৰকাৰৰ ফালৰ পৰাই তেনেকুৱা মানে লম্পট চৰিত্ৰ মানুহ যদি ৰাখে তেতিয়াতো ভৱিষ্যতে কেতিয়াও ভাল হ'ব বুলি আমি নাভাবোঁ স্কুলখনক আমি দোষাৰোপ কৰিবলৈ জনাই তাৰ শিক্ষক শিক্ষয়িত্ৰীখিনিয়ে নিয়মিত পাঠদান দিছে বুলি আমি শুনিছোঁ আচলতে তেনেকুৱা মানে চকীদাৰজনে এইটো যদি ভুল কৰিছে তেনেকুৱা লম্পত চকীদাৰ ইয়াত ৰাখিলে ভৱিষ্যতে আকৌ এনেকুৱাই হ'ব আৰু এনেকুৱা হোৱাটো আমি নিবিচাৰোঁ এতিয়া কেইটামান ছোৱালী ইয়াত থানাত আছে এতিয়া থানাত এতিয়া দহগৰাকী আছে বাৰগৰাকী আছে আৰু কিছুমান ঘৰলৈ গুচি গ'ল ভয়টো ওলাই গ'ল নেকি ভয়ত ওলাই গৈছে আৰু বাকীখিনি যিখিনি আছে আতংকিত হৈ আছে তেওঁলোকে মানে মুখখন বন্ধ কৰিবলৈ বিচাৰে বুলি কৈছে যিকোনো কথা মানে তোমালোকে বেলেগৰ আগত শ্বেয়াৰ নকৰিবা হোষ্টেলৰ ভিতৰৰ কথা বুলি কয় প্ৰকৃততে এইটো হ'ব নালাগে যিটো ভালটো ভাল বুলিয়ে ক'ব সদায় আমিওতো গাৰ্জেন হিচাপে ভালটোৱে কামনা কৰোঁ আৰু ইহঁতি কৈছে বোলে আমাক অকণমান ডমিনেট কৰিবলৈ বিচাৰিছে কি হয় মানুহজনৰ নাম মানুহজনৰ নাম আনন্দ বৰগোহাঁই হয় আজি বৰহাপজান হাইস্কুলৰ ছাত্ৰী নিৱাসত যি ঘটনা ঘটিলে এই দুৰ্ভাগ্যজনক আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ ডুমডুমা আঞ্চলিক সমিতিয়ে এই কাৰ্যটোক তীব্ৰ ভাষাৰে গৰিহণা দিছোঁ আৰু আমি এটা কথা স্পষ্ট কৰিব বিচাৰিছোঁ আজি বিজেপিৰ নেতৃত্বাধীন চৰকাৰখনে নাৰী সুৰক্ষাৰ কথা কয় কিন্তু আজিকালি বৰ্তমান যেতিয়া ছাত্ৰ ছাত্ৰীসকলে সুৰক্ষিত নহয় সেইখনত আমি কেনেদৰে ভাবিব পাৰিম যে এখিনি নাৰী সুৰক্ষিত হ'ব তো গতিকে অতি সোনকালে শিক্ষা যিহেতু আমাৰ মূল অধিকাৰ আৰু এই অধিকাৰৰ পৰা যাতে ছাত্ৰ ছাত্ৰীসকল কোনো কাৰণতে বঞ্চিত নহয় ইয়াৰ ক্ষেত্ৰৰ প্ৰতি লক্ষ্য ৰাখি বৰহাপজান হাইস্কুলৰ যি ছাত্ৰী নিৱাস সেই ছাত্ৰী নিৱাসৰ যি ৱাৰ্ডেন সেই ৱাৰ্ডেনৰ ওপৰত অতি সোনকালে দৃষ্টান্তমূলক শাস্তি দিয়ক আৰু আমি এটা কথা স্পষ্টভাৱে ক'ব বিচাৰিছোঁ যে এনেকুৱা ধৰণৰ মানসিকতাৰ মানুহক স্কুলৰ কৰ্তৃপক্ষেও চাই চিতি যাতে এনেকুৱা ধৰণৰ কামৰ কাৰণে ৰাখিব লাগে গতিকেলৈ ইয়াৰ ক্ষেত্ৰত বিভিন্ন ধৰণৰ অভিযোগো দিছে এই অভিযোগ ক্ষেত্ৰতো আমি এটা কথা ক'ব বিচাৰিছোঁ যে অতি সোনকালে এনেকুৱা ধৰণৰ নিৰ্যাতনকাৰী লোকক আইনে অতি সোনকালে মানে দোষী সাব্যস্ত কৰি আৰু দোষীয়ে কঠোৰতম শাস্তি পায় যেন যাতে ভৱিষ্যতে দ্বিতীয়বাৰ এনে কাৰ্য সংঘটিত হ'ব নোৱাৰে সাবস্ক্রাইব কৰক আসামিজ তৰকা চেনেলটো আৰু বেল আইকনটো প্ৰেছ কৰক সকলোতকৈ আগত ভিডিঅটো পাবলৈ